আজি এই ভিডিওটিত আলোচনা কৰিম গুৱাহাটী ইউনিভাৰ্চিটিৰ PG এডমিশন সম্পৰ্কে হয় গুৱাহাটী ইউনিভাৰ্চিটিৰ PG এডমিশনৰ যি এডমিশন পোৰ্টেল হেয়া ইতিমধ্যে ওপেন হৈছে এতিয়াৰ পৰা আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰিব মই আগৰ ভিডিওটিত আলোচনা কৰিছিলো ইয়াৰ এলিজিবিলিটি সম্পৰ্কে এন্ট্ৰেন্স ডেট সম্পৰ্কে যদি আপুনি আমাৰ চেনেলৰ হে আগৰ ভিডিওটি চোৱা নাই তেন্তে এই ভিডিওটিৰ মই ডেসক্ৰিপচনত তাৰ লিংক দি দিম তাত গৈ আপুনি চাব পাৰিব আটাইলৈ এটা অনুৰোধ PG এডমিশনৰ অনলাইন কৰাৰ আগত আপোনালোকে ভালকৈ চাই ল'ব যে কোনটো ডিপাৰ্টমেন্টত কিমান সিট আছে বিভিন্ন জিঅ'ৰ এফিলিয়েট কলেজসমূহত কিমান সিট আছে এই সকলোবোৰ জনাৰ পিছতহে আপুনি PG এডমিশনৰ অনলাইন কৰিব পাৰিব ইয়াৰ উপৰিও যিসকল BA 6 সেমিষ্টাৰৰ ফাইনেল ইয়াৰ ষ্টুডেন্ট হয় তেওঁলোকো PG অনলাইন কৰিব পাৰিব বহুতে মোক সুধি আছে যে মই BA ফাইনেল ইয়াৰ ষ্টুডেন্ট হয় মই PG এপ্লাই কৰিব পাৰিম নে নাই যদি আপুনি BA 6 সেমিষ্টাৰৰ ফাইনেল ষ্টুডেন্ট হয় তেন্তে আপুনি এপিয়াৰিং হয় আপুনি এপ্লাই কৰিব পাৰিব গতিকে বৰ্তমান সময়ত আপোনালোকো এই এপ্লাইটো কৰি লোৱাটো ভাল যদি আপোনালোকৰ ফাইনেল এক্সামৰ পিছত যিখন মাৰ্কশিট ওলাব আপুনি তাত ইউজাৰ আইডি আৰু পাছৱৰ্ড লৈ তাত সেই সময়ত আপুনি আপডেট কৰিব পাৰিব যোৱা আগষ্টৰ 6 তাৰিখৰ পৰাই এই PG এডমিশনৰ অনলাইন ৰেজিষ্ট্ৰেচন ফৰ্মখন ওপেন হৈছে আৰু ইয়াৰ লাষ্ট ডেট হ'ল 31 আগষ্ট এতিয়া আহিছো PG অনলাইন এপ্লাই কৰিবলৈ আপোনাক ডকুমেন্ট কি প্ৰয়োজন হ'ব ফাৰ্স্ট আপোনাক এটা ইউনিক আইডি লাগিব যদি আপুনি এটা ইউনিক আইডি বনোৱা নাই তেন্তে আজি বনাই লওক দ্বিতীয়তে আপোনাক 100 কপিৰ তলত নিজৰ ফটো আৰু এটা সিগনেচাৰ লাগিব এই দুটা 100 কপিৰ তলত হ'ব লাগিব ইয়াৰ পিছত BA ফাইনেল ইয়াৰৰ যিখন মাৰ্কশিট আছে সেই মাৰ্কশিটখন আপুনি আপলোড দিব লাগিব সেইখনো 100 কপিৰ তলত হ'ব লাগিব ইয়াৰ পিছত আপোনাৰ বেংক একাউণ্ট যদি আপুনি EWS ক্যাটাগৰী হয় EWS সাৰ্টিফিকেটখন লাগিব তো এই সকলোবোৰ 100 কপিৰ তলত হ'ব লাগিব আৰু এটা কথা বহুতে মোক সুধি আছে যে MA মাছ কমিউনিকেশ্যন কিমান পাৰ্চেন্টেজ লাগিব তো MA মাছ কমিউনিকেশ্যনৰ যেটো এটা মিনিমাম পাৰ্চেন্টেজ সেইটো 50% হয় তো যদি আপোনাৰ 50% নাই তেন্তে আপোনালোকে এপ্লাই কৰিব নোৱাৰিব তো ইয়াৰ ডিটেইলছ এইখিনিয়ে তো এতিয়া আমি দেখুৱাম আপুনি PG অনলাইন আপুনি কেনেকৈ কৰিব হেয়া মই A to Z স্টেপ বাই স্টেপ দেখুৱাম আশা কৰো ভিডিওটি আপুনি A to Z আৰম্ভণিৰ পৰা শেষলৈকে চাব বহুতে ভিডিওবিলাক A to Z নাচায় আৰু পিছত তেওঁ কমেন্ট বক্সত হাহাকাৰ কৰি ফুৰে তো হেয়া আপোনালোকে নকৰিব ভিডিওটি স্কিপ নকৰাকৈ A to Z চাব আশা কৰো গোটেই ভিডিওটি আপুনি ভাল পাব গতিকে বলক ভিডিওটি আৰম্ভ কৰো গুৱাহাটী ইউনিভাৰ্চিটিৰ PG এডমিশনৰ ফৰ্ম ফিল আপ কৰিবলৈ আপুনি যদি মোবাইল বা ল্যাপটপ ব্যৱহাৰ কৰে তেনেহলে ক্ৰম ব্ৰাউজাৰটো ওপেন কৰিব আৰু তাত আপুনি সাৰ্চ কৰিব admission.guwahati.ac.in মই এই লিংকটো মোৰ এই ভিডিওটি ডেসক্ৰিপচনতো মই দি দিম আপুনি তাত ক্লিক কৰিও ইয়ালৈ আহিব পাৰিব এই ওয়েবসাইটত ক্লিক কৰাৰ লগে লগে আপুনি গুৱাহাটী ইউনিভাৰ্চিটিৰ এডমিশনৰ যিখন হোম পেজ আছে এই হোম পেজখনত প্ৰৱেশ কৰিব আৰু ইয়াতে আপুনি ওপৰৰ ফালে দেখিব অনলাইন ৰেজিষ্ট্ৰেচন ইজ নাও ওপেন মই আগতে কৈছো যে গুৱাহাটী ইউনিভাৰ্চিটিৰ এই বিলিৰ যি PG এডমিশন হেয়া ইতিমধ্যে আৰম্ভ হৈছে আৰু আপুনি অনলাইন কৰিবলৈ ইয়াতে গোট আপুনি ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনাৰ সন্মুখত এনেকুৱা এখন পপআপ শো হ'ব আৰু আপুনি এনেকৈ এই হোম পেজখন এনেকৈ তলফালে স্ক্ৰল ডাউন কৰিব ইয়াতে লিখা আছে এপ্লিকেশন প্ৰসেস আৰু এইটো ফালে আপুনি দেখিব ইয়াতে ইউজাৰ গাইডলাইন আৰু এপ্লাই নাও যদি আপুনি নতুন হয় ইয়াতে ইউজাৰ গাইডলাইনখন এবাৰ ক্লিক কৰি পঢ়ি চাব আৰু যদি আপুনি সকলোখিনি জানে বা মোৰ এই ভিডিওটিৰ জৰিয়তে আপুনি স্টেপ বাই স্টেপ এপ্লাই কৰিব বিচাৰে তেনেহলে ইয়াতে আপুনি এপ্লাই নাওত ক্লিক কৰিব এপ্লাই নাওত ক্লিক কৰাৰ লগে লগে আপোনাৰ সন্মুখত এনেকুৱা ধৰণৰ এখন পপআপ শো হ'ব ইয়াতে লিখা আছে লিষ্ট অফ অনলাইন এপ্লিকেশন ফৰ্ম ইয়াতে বিভিন্ন কোৰ্সৰ ইয়াতে এপ্লিকেশনৰ যেটো লিংক ইয়াতে দিয়া আছে ইয়াতে PG এপ্লিকেশন ফৰ্ম BA LLB ইয়াতে ইন্টিগ্ৰেটেড M.Com LLB এপ্লিকেশন ফৰ্ম মই যেটো এই ভিডিওত PG এপ্লিকেশন ফৰ্মৰহে দেখুৱাম তাৰ কাৰণে মই ইয়াতে আপুনি ক্লিক কৰিম বাকি কেটা ভিডিও যদি আপোনাক লাগে যদি আপুনি BA LLB এপ্লিকেশন ফৰ্ম কেনেকৈ ফিল আপ কৰে যদি আপুনি জানিব বিচাৰে তেনেহলে মোৰ এই ভিডিওটিৰ ডেসক্ৰিপচন কমেন্ট বক্সত জনাব মই তাৰ ওপৰতো ভিডিও বনাই আপোনাক জনাম মই যেটো এই ভিডিওটি PG এপ্লিকেশন ফৰ্মৰ ওপৰতহে মই ভিডিওটো বনাম তাৰ কাৰণে মই ইয়াতে ক্লিক কৰিম ক্লিক কৰাৰ লগে লগে ইয়াতে লিখা আছে এপ্লিকেশন of admission for the academic session 2021-22 ইয়াতে লিখা আছে step 1 ইয়াতে পাঁচটা স্টেপ আছে ইয়াতে প্ৰথম স্টেপটো এনেকুৱা ধৰণৰ ইয়াতে প্ৰথমতে আপোনাৰ নাম এপ্লিকেন্ট ইন নেম ইয়াৰ পিছত ফাদাৰস নেম ইয়াৰ পিছত মাদাৰস নেম ইয়াৰ পিছত ডেট অফ বাৰ্থ
নেশ্যনেলিটি আপোনাৰ সিলেক্ট কৰিব ইয়াৰ পিছত আপোনাৰ ষ্টেটখন সিলেক্ট কৰিব ইয়াৰ পিছত জেন্ডাৰ ৰিলিজিয়ন কেটেগৰী এইখিনি আপুনি সিলেক্ট কৰিব মই এইখিনি ফিল আপ কৰি লৈছো তাৰ পিছত ভিডিওটো আকৌ আৰম্ভ কৰিম ইয়াৰ পিছত আপুনি ইয়াতে কেটেগৰী ইয়াতে সিলেক্ট কৰিব মই ইয়াতে জেনাৰেল ওবিসি এসসি এসটি এসটি হিলছ প্লেনছ এইখিনি আপুনি সিলেক্ট কৰিব ইয়াতে মই মোৰ সিলেক্ট কৰিছো ইয়াৰ পিছত ইয়াতে আছে আৰ ইউ বিলং টু ইডব্লিউএছ কেটেগৰী ইডব্লিউএছ কেটেগৰী হল উইকাৰ সেকশন ভাৰত চৰকাৰে যিসকল দুখীয়া মানুহ তেওঁলোকৰ কাৰণে 10% ৰিজাৰ্ভেশন আছে যেনেকৈ আমাৰ ওবিসি এমওবিসি বা এসটিৰ কাৰণে আছিল তো 2018 নে 19 মান ডেটটো পাহৰিলো সেই ডেটৰ পৰাই যিসকল দুখীয়া ছাত্ৰ-ছাত্ৰী আছে তেওঁলোকৰ কাৰণেও 10% ৰিজাৰ্ভেশন দিয়া আছে আৰু যিসকল ছাত্ৰ-ছাত্ৰীৰে এই ইডব্লিউএছ সাৰ্টিফিকেটখন আছে তো তেওঁলোকে ইয়াতে ইয়েস কৰিব আৰু যিসকলৰ নাই তেওঁলোকে নোট ক্লিক কৰিব ইয়াৰ পিছত সিলেক্ট এক্সাম সেন্টাৰ আপোনাৰ যেটো এন্ট্ৰেন্স এক্সাম হ'ব মই মোৰ আগৰ ভিডিওটোত মই কৈছিলো এন্ট্ৰেন্স কিটা হ'ব তো আপোনাৰ ইয়াতে এক্সাম সেন্টাৰ ইয়াতে বহুত কেটা দিয়া আছে আপোনাৰ এক্সাম সেন্টাৰ কোনটো হয় ইয়াতে আপুনি সিলেক্ট কৰিব যদি আপুনি গুৱাহাটী ইউনিভাৰ্চিটি এক্সাম সেন্টাৰ সিলেক্ট কৰে তেতিয়ালে গুৱাহাটী ইউনিভাৰ্চিটি কৰিব ইয়াৰ পিছত আছে অৰুণাচল প্ৰদেশ আছে বঙাইগাঁও ডিব্ৰুগড় ডিফু যোৰহাট মেঘালয়া নগাঁও নৰ্থ লখিমপুৰ পাঠশালা শিলচৰ শোণিতপুৰ ইয়াতে আপুনি আপোনাৰ যেটো এক্সাম সেন্টাৰ আছে হেতু সিলেক্ট কৰিব ইয়াৰ পিছত আপোনাৰ লোকেল গাৰ্জেন নেম ইয়াতে আপুনি ইয়াতে দি দিব ইয়াৰ পিছত ৰিলেশনশিপ উইথ লোকেল গাৰ্জেন আপোনাৰ ৰিলেশনটো কি হয় ইয়াতে দি দিব আপুনি যদি আপুনি এনএসএস এনসিসি কেটেগৰী বিলং কৰে তেতিয়ালে ইয়াতে আপুনি টিক মাৰ্ক দিব আৰু যদি আপুনি নকৰে তেনেহলে ইয়াতে আপুনি নো দিব ইয়াৰ পিছত আছে আৰ ইউ পাৰসুইং এনি আদাৰ ৰেগুলাৰ কোৰ্স in GU or others যদি আপুনি গুৱাহাটী ইউনিভাৰ্চিটি কোনোবা ৰেগুলাৰ কোৰ্স কৰি আছে তেনেহলে ইয়াতে আপুনি ইয়েস দিব আৰু যদি আপুনি নাই তেনেহলে ইয়াতে আপুনি নো দিব ইয়াৰ পিছত আছে have you pursuing completed masters program at GU যদি আপুনি আগতে কোনোবা মাস্টাৰ্স প্ৰগ্ৰাম GU ৰ আন্ডাৰত কৰিছে তেনেহলে ইয়েস দিব আৰু যদি নাই আপুনি নো দিব ইয়াৰ পিছত are you deaf and able যদি আপুনি শাৰীৰিকভাৱে বাধাগ্ৰস্ত হয় যদি আপুনি হয় ইয়েস দিব আৰু যদি নহয় ইয়াতে আপুনি নো দিব ইয়াৰ পিছত আছে এপ্লিকেন্ট মোবাইল নাম্বাৰ আপোনাৰ মোবাইল নাম্বাৰটো দিব ইয়াৰ পিছত এপ্লিকেন্ট ইমেইল আইডি দিব ইয়াৰ পিছত পেৰেন্টস মোবাইল নাম্বাৰ দিব পেৰেন্টস ইমেইল আইডি আপুনি ইয়াতে দি দিব ইয়াৰ পিছত লোকেল গাৰ্জেন মাদাৰ মোবাইল নাম্বাৰটো দিব ইয়াৰ পিছত লোকেল গাৰ্জেন ইমেইল আইডি দিব এখিনি জৰুৰী নহয় যদি আপুনি আছে আপুনি এখিনি দি দিব ইয়াৰ পিছত আছে এপ্লিকেন্ট আধাৰ নাম্বাৰ যদি আপোনাৰ আধাৰ কাৰ্ড আছে তেনেহলে ইয়াতে আধাৰ নাম্বাৰটো ইয়াতে আপুনি ইয়াতে দি দিব ইয়াৰ পিছত আছে ইউনিক আইডেন্টিটি ডিটেইলছ ইয়াৰ পিছত আছে ক্লাস 12 of equivalent roll number আপোনাৰ দাদক শ্ৰেণীৰ যেটো roll number আছিল সেই roll number ইয়াতে আপুনি দি দিব ইয়াৰ পিছত আপোনাৰ ক্লাস 10 ৰ মাৰ্কশিট খনৰ যেটো সিৰিয়াল নাম্বাৰ ইয়াতে আপুনি বহাই দিব ইয়াৰ পিছত আপোনাৰ ইয়াতে দিয়া আছে ক্লাস 10 ৰ যেটো roll number আপোনাৰ roll number আছিল সেই roll numberটো ইয়াতে আপুনি বহাই দিব ইয়াৰ পিছত আপুনি ক্লাস 10 কিতিয়া পাস কৰিছিল সিলেক্ট অফ ইয়াৰ ইয়াতে আপুনি ক্লাস 10 কিতিয়া পাস কৰিছিল ইয়াতে আপুনি সিলেক্ট কৰিব এইখিনি এনেকৈ ধৰণৰ আপুনি ফিল আপ কৰিব আৰু ফিল আপ কৰাৰ পিছত ইয়াতে আপুনি সাবমিট এট নেক্সট আপুনি ইয়াতে ক্লিক কৰিব সাবমিট এট নেক্সট ক্লিক কৰাৰ লগে লগে কিছু সময় এনেকৈ ওয়েট কৰিব ওয়েট কৰাৰ লগে লগে ইয়াতে আপোনাৰ দিয়া আছে কাইন্ডলি নোট ইওর ইউজাৰ আইডি ইয়াতে আপোনাৰ ইউজাৰ আইডি আৰু পাসওয়াৰ্ডটো ইয়াতে আপোনাৰ দিয়া আছে আৰু আপোনাৰ এই যেটো ইউজাৰ আইডি আৰু পাসওয়াৰ্ড হেতু আপোনাৰ মোবাইল নাম্বাৰটো ইয়াতে আপোনাৰ দিয়া আছে ইয়াৰ পিছত ক্লিক হেয়াৰ টু নেক্সট স্টেপ ইয়াতে এতিয়া মই এতে নেক্সট স্টেপত ক্লিক কৰিম ক্লিক কৰাৰ পিছত ইয়াৰ পিছত ইয়াতে পাৰ্মানেন্ট এড্ৰেছ ইয়াতে আপোনাৰ ল্যান্ডমাৰ্ক ইয়াতে কাউন্ট্ৰিখন সিলেক্ট অটোমেটিক হৈ আছে আপোনাৰ ষ্টেট সিলেক্ট কৰিব আপোনাৰ জিলাখন ইয়াতে সিলেক্ট কৰিব আপোনাৰ পিন আপোনাৰ সেই অঞ্চলৰ যেটো পিন কোড হয় পিন কোডটো ইয়াতে লিখি দিব ইয়াৰ পিছত আপোনাৰ গাঁওখনৰ নাম পোষ্ট অফিচৰ নাম পুলিচ ষ্টেচনৰ নাম বা এৰিয়া নাম এখিনি আপুনি ইয়াতে এই কৰিব আৰু যদি আপোনাৰ ইয়াতে আছে পাৰ্মানেন্ট আৰু যদি আপোনাৰ লোকেল বা কৰেসপন্ডেন্ট এটা যদি সেম এড্ৰেছ হয় ইয়াতে আপুনি টিক কৰিব আৰু যদি আপোনাৰ নহয় ইয়াতে আপুনি এখিনি ফিল আপ কৰিব ফিল আপ কৰাৰ পিছত ইয়াতে সেভ এণ্ড নেক্সট ক্লিক কৰিব সেভ এণ্ড নেক্সট ক্লিক কৰাৰ লগে লগে ইয়াতে ক্লাস 10 ৰ যিখিনি ইনফৰমেশন আপোনাক ইয়াতে দিব দিছে ইয়াৰ পিছত আপোনাৰ ক্লাস 12 ৰ দ্বাদশ শ্ৰেণীৰ আপোনাৰ যিখিনি ইনফৰমেশন আছে ইয়াতে আপুনি দি লব ইয়াতে ক্লাস 10 ৰ যিখিনি আছে এয়াৰ অফ পাসিং বোৰ্ড
ইয়াৰ পিছত আপোনাৰ ক্লাছ 10 আপুনি কিমান নম্বৰ পাইছিলে ইয়াতে টোটাল নম্বৰ কিমান পাইছিলে পাৰ্চেন্টেজ অটোমেটিকলি আহি যাব ইয়াৰ পিছত আপুনি ক্লাছ 12 ইয়াতে যিখিনি ইনফৰমেশন ইয়াতে আপুনি দি ল'ব ইয়াৰ পিছত আছে গ্ৰেজুৱেচন মাৰ্কস ডিটেইলছ ইয়াতে আপোনাৰ গ্ৰেজুৱেচনৰ যিখিনি মাৰ্কস আছে সেইখিনি ইয়াতে মাৰ্কস দি ল'ব ইয়াতে ষ্ট্ৰীম ইয়াতে আপোনাৰ কি আছে ইয়াতে আপুনি সিলেক্ট কৰিব যদি বিএ জেনাৰেল হয় বা যদি বিএ মেজৰ হয় ইয়াতে বিএ মেজৰ ক্লিক কৰিব যদি আপোনাৰ বিকম আছিলে বা বিএসসি আছিলে আপুনি ইয়াতে এইখিনি গটেখিনি ইয়াতে আপুনি সিলেক্ট কৰি ল'ব ইয়াৰ পিছত আপোনাৰ সিলেক্ট ইউনিভাৰ্সিটি আপোনাৰ বিএ কৰি থাকতে আপোনাৰ ইউনিভাৰ্সিটি কি আছিলে যদি আপোনাৰ গুৱাহাটী ইউনিভাৰ্সিটি আছিলে গুৱাহাটী ইউনিভাৰ্সিটি দিব আৰু যদি আপোনাৰ আদাৰ ইউনিভাৰ্সিটি উইদিন আসাম অসমৰ ভিতৰতে বেলেগ ইউনিভাৰ্সিটি যে আছিল ইয়াতে সিলেক্ট কৰিব আৰু আপোনাৰ থাৰ্ড নম্বৰ দিয়া আছে আদাৰ ইউনিভাৰ্সিটি আউটসাইড আসাম যদি আপুনি অসমৰ বাহিৰত আপুনি বিএ কৰিছিলে তেনেহলে ইয়াতে থাৰ্ডত ক্লিক কৰিব ইয়াৰ পিছত আপোনাৰ এয়াৰ অফ পাসিং অফ এয়াৰ আপুনি বিএ কিমান চনত পাস কৰিছিলে ইয়াতে আপুনি দি দিব ইয়াতে আপোনাৰ ইয়াৰ পিছত আছে ৰেজিষ্ট্ৰেচন নাম্বাৰ অফ জিও আপুনি যদি গুৱাহাটী ইউনিভাৰ্সিটি হয় বা আদাৰ ইউনিভাৰ্সিটিৰ হয় আপোনাৰ যেটো ৰেজিষ্ট্ৰেচন নাম্বাৰ ইয়াতে আপুনি ক্লিক কৰিব আৰু ৰেজিষ্ট্ৰেচনৰ যেটো এয়াৰ আছিলে ইয়াতে আপুনি ক্লিক কৰিব ইয়াৰ পিছত আছে ৰিজাল্ট এৱাইটেড যিসকলে বিএ ইতিমধ্যে পাস কৰিছে তেওঁলোকৰ ৰিজাল্ট এৱাইটেড নহয় তেওঁলোকৰ ইতিমধ্যে ৰিজাল্ট আহি গৈছে তেওঁলোকে ন দিব আৰু এটা ইয়াতে এটা বিশেষ কথা কওঁ যিসকলে বৰ্তমান বিএ 6 চেমৰ পৰীক্ষা দিব মানে হয়তো আগষ্ট বা সেপ্টেম্বৰত তেওঁলোকৰ ফাইনেল পৰীক্ষা হ'ব কিন্তু তেওঁলোকৰ যেটো বিএ ফাইনেল ৰিজাল্ট আহা নাই তো তেওঁলোকে ইয়াতে ইয়েছত ক্লিক কৰিব তেওঁলোকৰ ৰিজাল্টটো ইয়াতে এৱাইটেড আছে বৰ্তমান ওয়েটত আছে তেওঁলোকে ইয়াতে ইয়েছত ক্লিক কৰিব আৰু ইয়াতে যিখিনি নাম্বাৰ ফিল আপ কৰিব লাগিব তেওঁলোকে যেতিয়া বিএ ফাইনেল এক্সাম দিয়াৰ পিছত যিখন মাৰ্কশিট আহিব তাৰ পিছত তেওঁলোকে আকৌ ইয়াতে লগইন পাছৱৰ্ড আৰু লগইন কৰি কিনে ইয়াতে তেওঁলোকে মাৰ্কটো তেওঁলোকে ইয়াতে আপডেট কৰিব পাৰিব তোমালোকে ভয়খৰ কোনো প্ৰয়োজনে নাই ইয়াৰ পিছত যিসকলে বিএ পাস কৰিছে তেওঁলোকে ইয়াতে ন দিব ইয়াৰ পিছত তেওঁলোকৰ ৰোল নাম্বাৰ ইয়াতে বহাই দিব ডিগ্ৰী ষ্টেটাসটো ইয়াতে দেখা আছে পেন্ডিং আৰু কমপ্লিটেড যিসকলে বিএ 6 চেমৰ তেওঁলোকে ইয়াতে পেন্ডিং দিব আৰু যিসকলে বিএ দিতে পাস কৰিছে তেওঁলোকে ইয়াতে কমপ্লিট দিব ইয়াৰ পিছত আছিল আপোনাৰ ইয়াতে গ্ৰেডিং সিস্টেম আপোনাৰ ইয়াতে যদি আপোনাৰ গ্ৰেডিং সিস্টেম আছিলে ইয়াতে আপোনাৰ ইএস দিব সিজিপিএ আৰু যদি আপোনাৰ নাছিলে ইয়াতে ন দিব ইয়াৰ পিছত আপোনাৰ যেটো বিএ পঢ়াৰ যেটো পদ্ধতি সেমিস্টাৰ আছিলে এয়াৰ আছিলে তো আপুনি ইয়াতে ক্লিক কৰিব ইয়াৰ পিছত আপোনাৰ যেটো সিলেক্ট ইয়োৰ মেজৰ সাবজেক্ট যদি আপুনি ইয়াতে আৰম্ভণিতে ইয়াতে যদি মেজৰ সিলেক্ট কৰিছে তেনেহলে আপোনাৰ যেটো মেজৰ সাবজেক্ট আছিলে ইয়াতে আপুনি সিলেক্ট কৰিব ইয়াৰ পিছত আপুনি কিমান মাৰ্ক পাইছিলে ইয়াতে টোটাল কিমান 1700 মাৰ্কৰ ভিতৰত আপুনি কিমান পাইছিলে ইয়াতে আপুনি ক্লিক কৰিব ইয়াৰ পিছত আপোনাৰ জেনাৰেল সাবজেক্ট কি আছিলে ইয়াতে আপুনি ইয়াতে সিলেক্ট কৰিব সিলেক্ট কৰাৰ পিছত টোটাল জেনাৰেল সাবজেক্টৰ যে টোটাল মাৰ্ক হয় ইয়াতে আপুনি ক্লিক কৰাৰ পিছত ইয়াতে টোটাল মাৰ্কটো ইয়াতে আপোনাৰ দি দিব আৰু ইয়াতে দেখিছে আপুনি ইয়াতে অটোমেটিকলি ইয়াৰ পাৰ্চেন্টেজ কিনি আহি গৈছে তো ইয়াৰ পিছত আপুনি নেক্সটত ক্লিক কৰিব ইয়াতে এড সাবজেক্টত ক্লিক কৰাৰ লগে লগে মোৰ যিখিনি জেনাৰেল সাবজেক্ট ইয়াতে অটোমেটিকলি ইয়াতে আহি গৈছে ইয়াৰ পিছত সাৰ্টিফাইড কোৰ্স যদি আপুনি বিএ পঢ়াৰ পিছত আপুনি যদি কোনোবা সাৰ্টিফিকেট কোৰ্স যেনে পিজিডিসিএ আপুনি আজিকালি বহুতো পলিটেকনিকৰ বা ইলেক্ট্ৰিচিয়ানৰ বহুতো সাৰ্টিফিকেট কোৰ্স আছে যদি আপুনি কৰিছে তেনেহলে ইয়াতে ক্লিক দিব ইয়াতে এনেকৈ ক্লিক দিব ক্লিক দিয়াৰ পিছত আপুনি যেটো সাৰ্টিফিকেট কোৰ্স কৰিছিলে ইয়াতে আপুনি যদি পিজিডিসিএ কৰিছিলে পিজিডিসিএ দিব আৰু যদি আপুনি আদাৰ কৰিছিলে ইয়াতে আদাৰত ক্লিক কৰিব আৰু ইয়াতে যেটো কোৰ্সটোৰ নাম ইয়াতে অটোমেটিকলি ইয়াতে কোৰ্সটোৰ নাম আহি যাব আৰু আপুনি সেই কোৰ্সটোৰ নাম ইয়াতে বহাই দিব ইয়াৰ পিছত আছে পোষ্ট গ্ৰেজুৱেচন মাৰ্ক ডিটেইলছ যদি আপুনি পোষ্ট গ্ৰেজুৱেচন কৰিছে বিএ পঢ়াৰ পিছত হয়তো কিছুমানে কি কৰে বেলেগ এটা সাবজেক্টত পোষ্ট গ্ৰেজুৱেচন কৰে আৰু হেতু সাবজেক্ট কৰাৰ পিছত আকৌ এটা বেলেগ সাবজেক্টত পোষ্ট গ্ৰেজুৱেচন কৰিব বিচাৰে যদি আপুনি তেনেকুৱা ষ্টুডেন্ট হয় ইয়াতে আপুনি ক্লিক কৰিব আৰু যদি নহয় ইয়াতে ক্লিক নকৰিব ইয়াৰ পিছত আছে ডু ইউ হ্যাভ ভ্যালিড গেট স্কোৰ ইয়াতে যদি আপোনাৰ আছে ইয়াতে ক্লিক কৰিব যদি নাই আপুনি ইয়াতে নোট ক্লিক কৰিব ইয়াৰ পিছত আপুনি সেভ এণ্ড নেক্সটত ক্লিক কৰিব সেভ এণ্ড নেক্সটত ক্লিক কৰাৰ লগে লগে ইয়াতে আপোনাৰ বেংক ডিটেইলছ আহি গৈছে ইয়াতে আপোনাৰ একাউন্ট নেম একাউন্ট নাম্বাৰটো ইয়াতে বেংক আপোনাৰ নাম ইয়াতে বহুত কেইটা বেংক আছে ইয়াতে আপোনাৰ যেটো বেংকত একাউন্ট আছে সেই বেংকৰ একাউন্ট ইয়াতে সিলেক্ট কৰিব ইয়াৰ পিছত আছে ব্ৰাঞ্চ নেম ব্ৰাঞ্চৰ নামটো দিব ইয়াতে আইএফসি কোড এমচিআৰ কোড মোবাইল নাম্বাৰ ইমেইল আইডি গটেখিনি ইয়াতে আপুনি ফিল আপ কৰিব ফিল আপ কৰাৰ পিছত ইয়াতে সেভ এণ্ড নেক্সটত ক্লিক কৰিব 4 নম্বৰ স্টেপৰ বেংক ডিটেইলছ খিনি আপুনি ফিল আপ কৰাৰ পিছত গটেখিনি ফিল আপ কৰাৰ পিছত আপুনি এবাৰ চাব কাৰণ বেংকৰ যিখিনি ডিটেইলছ খুব ইম্পৰ্টেন্ট হয় আপুনি যাতে ফুলকে নিদিয়ে তাৰ পৰা এবাৰ চকু ফুৰাব আৰু যদি আপুনি গটেখিনি শুদ্ধকে দিয়া বুলি ভাবে তেনেহলে সেভ এণ্ড নেক্সটত আপুনি ইয়াতে ক্লিক কৰিব সেভ এণ্ড নেক্সটত ক্লিক কৰাৰ লগে লগে ইয়াতে আছে ফটো আপলোড সিগনেচাৰ আপলোড গ্ৰেজুৱেচন মাৰ্কশিটখন আপলোড ইডব্লিউ সাৰ্টিফিকেটখন আপলোড আৰু বেংক পাছবুক আপলোড ইয়াতে আপুনি দিব লাগিব
ইয়াতে ফটো আপলোড ফটোখনৰ যেটো সাইজ হেটো 100 KB কৈ ওপৰ হ'ব নালাগিব ইয়াতে JPG JPEG আৰু PNG ফৰমেটত হ'ব লাগিব আৰু সিগনেচাৰৰ যেটো ইয়াতে আছে 100 KB ওপৰত হ'ব নালাগিব ইয়াৰ পিছত গ্ৰেজুৱেচন যিখন মাৰ্কশিট ইয়াতে 200 KB ওপৰত হ'ব নালাগিব ইয়াৰ পিছত EW সাৰ্টিফিকেট যিখন আছে সেইখনো 100 KB ওপৰত হ'ব নালাগিব ইয়াৰ পিছত আছে পাসবুক আপলোড এইখনো 100 KB ওপৰত হ'ব নালাগিব এইখিনি আপুনি ধুনিয়াকৈ আপলোড কৰক আপলোড কৰাৰ পিছত ইয়াতে ফটোখন সিগনেচাৰ মাৰ্কশিট EW সাৰ্টিফিকেট আৰু পাসবুকখন ইয়াতে অটোমেটিকলি আহি যাব আহি যোৱাৰ পিছত ইয়াতে সেভ এণ্ড নেক্সটত ক্লিক কৰিব Save and nextত ক্লিক কৰাৰ পিছত মোৰ ফটো সিগনেচাৰ BA ফাইনেলৰ মাৰ্কশিট খন EW সাৰ্টিফিকেট আৰু বেংকৰ একাউণ্ট আপলোড কৰি Save and nextত ক্লিক কৰাৰ পিছত ইয়াতে স্টেপ নম্বৰ 4 আহিছে ইয়াতে আছে ডিগ্ৰী কোৰ্স এপ্লাইড ফৰ মই কোনটো কোৰ্সৰ কাৰণে ইয়াতে এপ্লাই কৰিম MA MTM তো MLISC ইয়াতে দিয়া আছে মই যেহেতু MA ৰ কাৰণে এপ্লাই কৰিম তো MA ত মই ক্লিক কৰিম ইয়াৰ পিছত আছে ইয়াতে সাবজেক্ট মই কোনটো সাবজেক্টৰ কাৰণে ইয়াতে এপ্লাই কৰিম MA বহুত কিটা ইয়াতে কোর্স আছে তো কোর্স কোনটো কাৰণে মই এপ্লাই কৰিম ইয়াতে মই ইয়াতে সিলেক্ট কৰিম যদি আপুনি CIL এডুকেশন ইংলিশ ল্যাঙ্গুৱেজ ইউৰোপিয়ান ষ্টাডিজ মাস কমিউনিকেশন পলিটিক্যাল সায়েন্স এনেকে বহুতো সাবজেক্ট আছে তো আপুনি কোনটো সাবজেক্টত MA কৰিব ইয়াতে আপুনি ক্লিক কৰিব সিলেক্ট কৰাৰ পিছত ইয়াতে এড কোর্সত ক্লিক কৰিব এনেকৈ ওয়েট কৰিব ওয়েট কৰাৰ পিছত ইয়াতে দিছে ফৰ MA ইয়াতে কোর্সটো ইয়াতে তেওঁলোকৰ আপলোড হৈ গল ইয়াতে আপুনি কোনটো কোৰ্সৰ কাৰণে এপ্লাই কৰিছে ইয়াতে আপুনি সিলেক্ট কৰিব ইয়াতে MA কৰাৰ MA ৰ পিছত ইয়াতে সাবজেক্ট আহিব ইয়াতে আপুনি কোনটো সাবজেক্টৰ কাৰণে ইয়াতে এপ্লাই কৰিছে ইয়াতে সাবজেক্টটো সিলেক্ট কৰিব সিলেক্ট কৰাৰ পিছত ইয়াতে গোটেইখিনি ইয়াতে ফিল আপ কৰাৰ পিছত ইয়াতে কোৰ্স গোটেইখিনি ইয়াতে আহি যাব ইয়াৰ পিছত আপুনি ইয়াতে নেক্সটত ক্লিক কৰিব নেক্সটত ক্লিক কৰাৰ পিছত ইয়াতে আপোনাৰ 5 নম্বৰ পইণ্টটো আহিব প্ৰিভিউ ফৰ্মখন আজি আপুনি ফিল আপ কৰিছে গোটেইখিনি এবাৰ আৰু ভালদৰে আপুনি এবাৰ চেক কৰিব যে যিখিনি ডাটা দিছে আপুনি সেইখিনি শুদ্ধ হৈছে না নাই তো গোটেইখিনি A to Z এবাৰ চেক কৰি ল'ব চেক কৰি লোৱাৰ পিছত ইয়াতে যেটো ফিজ আছে সেই ফিজটো আপুনি ইয়াতে ATM এৰে বা নেট বেংকিং বা আপুনি UPI ৰে আপুনি পে কৰাৰ পিছত আপোনাৰ এখন চালান ওলাব আৰু আপোনাৰ যিখন ফৰ্ম সেই ফৰ্মখন আপুনি প্ৰিন্ট কৰি ল'ব যদি আপোনাৰ ঘৰত প্ৰিন্টাৰ আছে বা যদি প্ৰিন্টাৰ নাইও ওচৰৰ দোকান এখনত যেখিনি ইয়াতে প্ৰিন্ট কৰি ল'ব তো এইখিনি আছিল এইবাৰ 2021 ৰ গুৱাহাটী ইউনিভাৰ্চিটি PG MA PG এডমিশনৰ যিখন ফৰ্ম ফিল আপৰ প্ৰসেস এই ভিডিওটো ভাল পাইছে তেনেহলে চেনেলটি সাবস্ক্ৰাইব কৰিব আৰু যদি কিবা এটা ইয়াতে মোৰ যদি ইয়াতে কিবা এটা ভুল দেখা পাইছে তেনে ভুলটো আঙুলিয়াই দিব বুলি আশা কৰিলো আৰু এই ভিডিওটি আপোনাৰ বন্ধুবৰ্গৰ লগত শেয়াৰ কৰিব যে এবাৰ PG এডমিশনৰ ল'ব আৰু তেওঁলোকে কেনেকৈ এপ্লাই কৰিব হয়তো নাজানে তো তেওঁলোকৰ হৈতে হোৱাটছআপৰ গ্ৰুপ বা হোৱাটছআপৰ পাৰ্সনে তেওঁলোকৰ হৈতে এই ভিডিওটো শেয়াৰ কৰিব ধন্যবাদ